আপুনি এইবোৰ কি কি কৈ আছে? আপুনি ধেমালি কৰিছে ন? হয়, সময় সকলো ঠিক কৰি দিয়ে, কিন্তু কিছুমান ইনচিডেণ্ট আমাৰ হৃদয়ত বৰ বেয়াকৈ ৰৈ যায়। সেইটো বাৰু ক'ব নোৱাৰিম, তুমি নিজেই সুধি ল'বাচোন তাক। মানুহজনৰ গালি শুনি মোবাইলটোৱে লাজ পালে চাগে, তইহে লাজ নোপোৱা, বেলেগেতো পায়। আপুনি পাহৰিলেও মই কেতিয়াও নাপাহৰো। কিবা এটা কিনিব আছে, কিন্তু মোৰ বাবে নহয়, আপোনাৰ বাবে। অজানিতে।